নমস্কাৰ প্ৰিয় বন্ধুসকল, আপোনালোকৰ খবৰ চাগে সকলোৱে ভালে আছে, ময়ো ভালে আছো। আজি লৈ আহিছোঁ আপোনালোকলৈ আশা আৰু সপোন, মানে আজি বগাখাৰুৰ ৰহস্য আৰু এখন পুৰণা শাৰী, অৰ্থাৎ 15 বছৰীয়া এখন শাৰী ৰহস্য আপোনালোকলৈ আগবঢ়াম। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। এতিয়া মই লৈছোঁ এটা ক'লা টোপোলা। এই টোপোলাটোত কি আছে জানেনে, মানে এই ক'লা বেগটোত কি আছে জানেনে, বহুত মৰমত মই ক'লা বেগটো বাকচত ভৰাই ৰাখোঁ। কিয় ৰাখোঁ জানেনে, আজি আপোনালোকক সকলোখিনি কথা খুলি কৈ দিম। এয়া চাওক, মই এযোৰ বগা খাৰু উলিয়াইছোঁ, অৰ্থাৎ শংখৰ খাৰু, মানে এযোৰ মোৰ জোৰণত দিছিল, সেই গতিকেলৈ মই জোৰণত দিয়াৰ কাৰণে খাৰুযোৰ খুলি ৰাখোঁ। কিন্তু এইযোৰ খাৰু খুলিব নাপায় যদিও মোৰ হাতত মানে খাৰু ভাগি যায়, সেই গতিকেলৈ মই খুলি ৰাখোঁ। কিন্তু মোক শাহুমাই কৈছিল, তুমি এইবিলাক খুলি ৰাখিলেও যাতে তুমি লোহাৰৰ খাৰুডাল হাতত পিন্ধি থাকা, সেই গতিকেলৈ মই এডাল লোহাৰৰ খাৰু সদায় পিন্ধি থাকোঁ। আৰু মোৰ ওচৰ চুবুৰীয়াই দেখে আৰু সকলোৱে, আপোনালোকেও চাগে দেখিছে ভিডিঅ'ত, মই যে এডাল লোহাৰৰ খাৰুহে মই হাতত পিন্ধি থাকোঁ। কিন্তু মই বৰ বেছি ষ্টাইল কৰি ভাল নাপাওঁ, এইডাল দেখিছে নহয় মোৰ লোহাৰৰ খাৰু, এডাল মই এনেকৈ সোঁ হাতত পিন্ধি থাকোঁ। কিন্তু সকলোৱে প্ৰশ্ন কৰে লোহাৰৰ খাৰুডাল কিয় পিন্ধি থাকা, কিন্তু এইটো ৰহস্য মই আজিলৈকে কাৰো আগত কোৱা নাই। আৰু আজি সকলোখিনি কথা আপোনালোকৰ আগত খুলি কৈ দিম, বা অসমবাসী ৰাইজৰ আগত কৈ দিম। তাতে আপোনালোকে কিন্তু বেয়াকৈ কমেণ্ট নকৰিব দেই, বেয়াকৈ কমেণ্ট কৰিলে কিন্তু বহুত দুখ লাগিব। আৰু এতিয়া মোৰ পিন্ধা উৰা হৈ গৈছে, এয়া চাওক কেনেকুৱা লাগিছে বাৰু, মোক বেলেগ লাগিছে নেকি বাৰু অকণমান। এখন তাঁতিশাৰী, বগা ব্লাউজ, বগা খাৰু আৰু এনেকৈয়ে সাজি পাৰি ল'লোঁ, কিন্তু একপি ফটো মাৰিবৰ কাৰণে। কি কাৰণে ফটো মাৰিছোঁ জানেনে, কাৰণ মোৰ হাজবেণ্ডৰ ঘৰলৈ মানে ফটো লাগে, সেই গতিকেলৈ মই এনেকৈ মানে সাজি পাৰি ফটো মাৰিবলৈ বুলি পিন্ধিলোঁ। আৰু কিন্তু আপোনালোকে ভাবিছে চাগে বহুতখিনি কথা, হয়নে নহয় বাৰু, কি কাৰণে পিন্ধিছে কি কথা, কিন্তু মোৰ মানুহজন অসমীয়া মানুহ নহয় নেকি বাৰু। আপোনালোকক কওঁ, এয়া চাওক, এতিয়া সাজি পাৰি ৰেডি হয় মই বগা খাৰু পিন্ধিলোঁ, কিন্তু মোৰ মানুহজন অসমীয়া মানুহ নহয়, বেংগলী মানুহ হয়, গতিকেলৈ মই বগা খাৰু পিন্ধিলোঁ। অকল ভিডিঅ'টি চাই কেনেকুৱা পালে বাৰু, ভাল লাগিলে জনাব। আৰু এতিয়া ফটো মাৰি থোৱা হ'ব, ফটো মাৰিবৰ কাৰণে মানে মই এনেকৈ সাজি পাৰি লৈছিলোঁ, কাৰণ ঘৰলৈ পঠাব লাগে ফটো দুকপিমান, সেই গতিকেলৈ মানে আজি এনেকৈ ফটো মাৰিম আৰু আপোনালোককো অকণমান শ্বেয়াৰ কৰিলোঁ। যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আগলৈ আহি থকা ভিডিঅ'বিলাক কিন্তু আপোনালোকে চাবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই।